নিশ্চয়কৈ এতিয়া সকলো মহিলাৰ মুখে মুখে লাখপতি বাইদেউ আঁচনিৰ ফৰ্মৰ কথা মহিলাসকল খুবেই ব্যস্ত এইকেইদিন তেওঁলোকে গোট বান্ধি বান্ধি এইকেইদিন ফৰ্ম পোৱাত ব্যস্ত হৈ আছে কিয়নো চৰকাৰে লাখপতি যি বাইদেউ আঁচনি সেই আঁচনি দহ হেজাৰ টকাকৈ প্ৰদান কৰিব সেয়ে তেওঁলোকৰ মনত যথেষ্ট উৎসাহ আনন্দও দেখা গৈছে মোৰ সৈতে যথেষ্ট সংখ্যক মহিলা আছে মই গপুৰৰ আখৈ ফুটাত উপস্থিত আছোঁ তেওঁলোকে ফৰ্ম পূৰাই আছে আমি পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু লাখপতি বাইদেউ ফৰ্ম পোৱাত আপোনালোকে এদিন খুবেই ব্যস্ত কি ক'ব আচলতে হয় নমস্কাৰ আমি লাখপতি হোৱাৰ দিশে আমাক চৰকাৰে যি আঁচনিৰ জৰিয়তে মানে উপকৃত কৰিবলৈ লৈছে আমি সেয়েহে লাখপতি বাইদেউ হোৱাৰ দিশে আগবাঢ়িছোঁ আৰু আমি বিভিন্ন গোটসমূহত গৈ এনেকৈ ফৰ্ম নিজেই পূৰাইছোঁ মই এগৰাকী কৃষি সুখী হয় গতিকে আমি গোট বান্ধি বান্ধি ফৰ্মখিনি পূৰাইছোঁ লগতে আমাক ভোটিঙৰ কাৰণেও এটা ব্যৱস্থা কৰি দিছে চিত্ৰ অংকনে সজাগতা কৰিবলৈ আমি সেইখিনিও গোটৰ মহিলাসকলৰ সৈতে বহি লৈ আলোচনা কৰি আমি চিত্ৰ অংকনৰ মাজেদি মানে আলোচনা খুব হৈছে চাগে হয় আমি এতিয়া খুব ব্যস্ত মানে চিত্ৰ অংকনৰ ক্ষেত্ৰত আৰু আমি লাখপতি বাইদেউৰ মহিলাসকলৰ যি উদ্যমগী আঁচনি আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁক শলাগ লৈছোঁ যে এই আঁচনিৰ দ্বাৰা আমাক উপকৃত কৰিব আৰু আমি যি দহ হেজাৰ পাম সেই পইচা পালে আমি হয়তো বিভিন্ন কামত নিয়োগ কৰি আমি আগবাঢ়ি যোৱাৰ পথেৰে এটা নতুন ৰাস্তা অৱলম্বন কৰিম বুলি ভাবিছোঁ নিশ্চয় কেনেকুৱা মনত উৎসাহ কেনেকুৱা যিহেতু আপোনালোকে বহুত ভাল লাগিছে এই আঁচনিটো পাই পেলাই আমাৰ ভালেই লাগিছে এয়াই ব্যস্ত হৈ আছো আমি এইকেইদিন ইয়াতে ব্যস্ত হৈ আছো আপোনাৰ ওচৰলৈ আহিছো বাইদেউ আপোনালোক বনিব

নাছিলো এতিয়া পাই ভাল লাগিছে যাম বুলি পেলাই তেওঁলোকে দেখাব এই মুহূৰ্তত লাখপতি বাইদেউৰ যি ফৰ্ম সেয়া পুৰাই আছে আৰু ইফালে কিহৰ চিত্ৰ বুলি কলে বাইদেউ আমাক মানে সজাগতা যিহেতু নেকি আগন্তুক ইলেকশ্যন আমাৰ সমাগত হৈছে সেয়েহে আমি এই ইলেকশ্যনৰ কাৰণে আমি নাৰীসকলৰ মাজত বিভিন্ন চিত্ৰ অংকনে সজাগতা মানে লাখপতি বাইদেউসকলৰ হয় আমি গোটৰ মহিলাসকলে সজাগতা সবাহ এনেকেই মানে চিত্ৰ অংকনৰ থোৰেদি আমি মহিলাসকল ওলাই আহিছোঁ নিশ্চয় মহিলাসকল ওলাই আহিছে আৰু তেওঁলোকৰ মনত যথেষ্ট উৎসাহ আৰু আনন্দ দেখা গৈছে কিয়নো তেওঁলোক প্ৰত্যেকেই একো একো গৰাকী লাখপতি বাইদেউ হ'বলৈ গৈ আছে সেয়ে তেওঁলোক এইকেইদিন খুবেই ব্যস্ত ফৰ্ম পূৰাইছে কেইবাগৰাকী মহিলা একত্ৰিত হৈছে তেওঁলোকে আলোচনা কৰিছে আচলতে তেওঁলোকৰ মনত উৎসাহ আনন্দ যে প্ৰথম কিস্তি দহ হেজাৰ টকা পাব লাখপতি বাইদেউ আঁচনিৰ জৰিয়তে সেই দহ হেজাৰ টকাৰ তেওঁলোকে কি কি কাৰ্যসূচী হাতত ল'ব কেনেকুৱা ধৰণৰ স্বাৱলম্বিতাৰ দিশত আগবাঢ়ি যাব গতিকে এনেকুৱা ধৰণৰ বহু আলোচনাৰ মাজত এইসকল মহিলা কিন্তু খুবেই ব্যস্ত হৈ আছে